আৰু অসমৰ ৰাইজে কিয় ট্ৰেইনিং কৰে আৰু এনেকুৱা ধৰণৰ কিছুমানে ট্ৰেডিং কৰা দেখা যায় যে আনৰ বিয়াখন ইমান হাই লেভেলত বিয়া পতা হৈছে ইমান লাকজাৰী লাইফটো কটা হৈছে গতিকে ময়ো তেনেকৈ যদি কটাব পাৰিলোহেঁতেন গতিকে ট্ৰেইনিঙত যদি হঠাৎ যদি পইচাটো ডাবল হৈ যায় মদ খোৱা মানুহে যে মদ এৰিব নোৱাৰা কাৰণতে কি ক'ম পায় গৈ পেলাই মেডিকেলত থাকেগৈ আকৌ ভাল হৈহে আহে আহি পেলাই আকৌ মত যে কিয় খায় আজি এতিয়া এই ট্ৰেণ্ডিঙত চলি আছে কেইদিনমানৰ পিছত আকৌ পাহৰি যাব মানুহে গতিকে আকৌ নতুন এটা পদ্ধতি লৈ আহিব আকৌ অসমৰ মানুহক কৰৌৰ কৰৌৰ টকা লুটি যাব সেই গাই এটা সৰু ভিডিঅ' ট্ৰেডিং আজি অসমত গোটেই ছ'চিয়েল মিডিয়াত টুল পাৰ ফেচবুক খুলিব নোৱাৰি টুইটাৰ খুলিব নোৱাৰি ইনষ্টাগ্ৰাম খুলিব নোৱাৰি সকলোতে চুমি বৰুৱা চোন চুমি বৰুৱাৰ ভিডিঅ' চুমি বৰুৱাৰ মানে গান চুমি বৰুৱাৰ ডেন্স চুমি বৰুৱা পলাই গ'ল চুমি বৰুৱা আমুক চুমি বৰুৱা তামুক কিমান টকা লুটিলে পোৰ টকা লুটিলে অনলি চুমি বৰুৱা কি হৈছে এইবোৰ অসমত ত' সেই সামান্য ছোৱালীজনী যিজনী মইনা বাখৰ গাই ভাইৰেল হৈছিলে তো আজি সেই চুমি বৰুৱাই আকৌ গোটেই অসমত ছ'চিয়েল মিডিয়াত তোল পাৰ সৃষ্টি কৰি দিছে গতিকে এই চুমি বৰুৱাই কি হৈছে এইবিলাক গতিকে কেনেকৈ পইচা লুটিলে ত' কেনেদৰে স্কেম কৰিলে ত' বলক আজি এই চুমি বৰুৱাৰ বিষয়ে অকণমান জানিব চেষ্টা কৰিম তো আপোনালোকৰ মনত আছেনে সৰুখিদিনা অলপ আগত এটা যে ট্ৰেডিং হৈছিলে যে কোনোবা এটা এপ আছিলে সেই এপটোৰ জৰিয়তে বহুতখিনি মানুহক পইচা লুটি শেষ কৰি দিলে কিমান কোটি টকা মানুহক লুটি লৈ গ'ল গতিকে অসমত সকলোবিলাক ট্ৰেডিঙত চলে ট্ৰেণ্ডিঙত চলে ট্ৰেডিঙত নহয় ট্ৰেণ্ডিঙত চলে কেইদিনমান চলে তাৰপিছত আকৌ কিবা এটা আহিব তাৰপিছত আকৌ কিবা এটা আহিব গতিকে এনেদৰে লুটি গৈ আছে অসমৰ মানুহবিলাকক আপুনি দেখিব যে এই ঘটনাটো খুব বেছি চাৰি পাঁচদিনৰ পিছত আকৌ নাইকিয়া হ'ব তাৰপিছত আকৌ বেলেগ কিবা এটা আহিব তাৰপিছত আকৌ বেলেগ কিবা এটা আহিব তাৰপিছত আকৌ বেলেগ কিবা এটা আহিব আকৌ এটা নতুন পদ্ধতি লৈ আহিব গতিকে মানুহে ভাবিবই নোৱাৰিব যে কেনেকুৱা ধৰণে আমাক লুটি লৈ গ'ল তো তেনেকেই হয় অসমত গতিকে অসমত ট্ৰেণ্ডিঙত চলে গতিকে যেতিয়া ট্ৰেণ্ডিং চলি থাকিব আজি এতিয়া কোনো এতিয়া হঠাৎ কোনেও স্কেম নকৰে যিহেতু এতিয়া সকলো মানুহে গম পাইছে যে কিমান কোটি টকা মানুহক লুটি লৈ গ'ল তাৰপিছত এইটো যেতিয়া পাহৰি যাব আকৌ নতুন এটা পদ্ধতি লৈ আহিব মানুহক লুটিবৰ কাৰণে তেতিয়া আকৌ ট্ৰেণ্ডিঙত চলিব গতিকে অসমখন ট্ৰেণ্ডিঙত চলি আছে প্ৰথম এইটো ইণ্ডিয়াৰ বাহিৰত হৈছিলে এইটো পঞ্জী স্কেম আৰু পঞ্জী নামৰ এজন মানুহে ফাৰ্ষ্ট টাইম এইটো স্কেম কৰিছিলে গতিকে তেওঁৰ নামতে এই স্কেমটো পঞ্জী স্কেম বুলি কোৱা হয় গতিকে পঞ্জী স্কেম মানে আপোনালোকে বুজি পালেতো গতিকে অসমত এতিয়া পঞ্জী স্কেম পূৰা ভাইৰেল ফেচবুক খুলিবই নোৱাৰি মই ফেচবুকটো খুলিছিলোঁহে গতিকে কি ক'ব অকল চুমিৰ বৰুৱা পঞ্জী স্কেম কিন্তু পঞ্জী স্কেম কেনেকৈ কৰা হয় আপুনি জানে নেকি বাৰু মই কৈছোঁ শুনক পঞ্জী স্কেম ধৰি লৈছোঁ আপোনাৰ এখন কুকুৰাৰ ফাৰ্ম আছে মোৰ মোৰ এখন কুকুৰাৰ ফাৰ্ম আছে মই কাৰোবাক ক'লোঁ যে মোৰ এখন কুকুৰাৰ ফাৰ্ম আছে বহুত ডাঙৰ ফাৰ্ম গতিকে তাত বহুত টকা ইনকাম হয় তো কোনোবাই পইচা যদি লগাব বিচাৰে লগাবা এশ টকা ত্ৰিছ টকা এটা মানে সুদ দিম আৰু মানুহে ভাবিলে ৱা এশ টকা ত্ৰিছ টকাটো পইচা সকলোৱে ইনভেষ্ট কৰিলে যেতিয়া এজন দুজন তিনিজনে ইনভেষ্ট কৰিলে গতিকে সেই নিজৰ মূলধনৰ পইচাই সেই মানুহবিলাকক সুদটো দি আছিলে মোৰ কোনো কুকুৰাৰ ফাৰ্ম নাই সেইটো মেইন কথা মই মানুহক এনেই কৈছোঁ যে মোৰ এখন কুকুৰাৰ ফাৰ্ম আছে গতিকে মানুহে মোক সেই কুকুৰাৰ ফাৰ্মখনৰ ওপৰত নিৰ্ভৰ কৰি পইচা ইনভেষ্ট কৰিছে কিন্তু মোৰ কোনো কুকুৰা ফাৰ্ম নাই মই বেলেগৰ পৰা পইচাটো লৈছোঁ ইনভেষ্ট কৰিছে আৰু সেই পইচাৰে সুদটো দিছোঁ গতিকে এজন দুজনকে যেতিয়া মানুহে গম পালে যে পইচাটো ৰিটাৰ্ণ পাইছোঁ গতিকে আপুনি বেলেগ এজনক ক'ব ন আপুনি যেতিয়া ৰিটাৰ্ণ পায় গতিকে তাত পইচাটো লগা গতিকে একদম পূৰা ৰিটাৰ্ণ পাব সুদটো একদম পূৰা দিয়ে মানুহটো খেলি মেলি নহয় ত' বেলেগেও তেনেকৈ ইনভেষ্ট কৰিব এনেকৈ বাঢ়ি বাঢ়ি গৈ একদম পূৰা মানে বহুত ডাঙৰ এটা পৰিসীমা হৈছে ইমানেই মানুহে ইনভেষ্ট কৰে গতিকে তাক কৰক তাত ইনভেষ্ট হয় তাৰপিছত কি কৰে গাইড গতিকে এনেদৰে পঞ্জী স্কেম কৰা হয় গতিকে পঞ্জী স্কেম বুজি পালেতো গতিকে এনেদৰে পঞ্জী স্কেম হৈ আহিছে যে এইবাৰেই ফাৰ্ষ্ট টাইম নহয় অলপ দিনৰ আগত কিমানখিনি এপ নতুন নতুন এপ উলিয়াই পেলাই মানুহক কেনেদৰে স্কেম কৰিলে বিভিন্ন পদ্ধতি আছে অকল যে এনেকুৱা ধৰণৰ পদ্ধতি ডি বি ৱাই বি এনেকুৱা ধৰণৰ পদ্ধতি নহয় বিভিন্ন ধৰণৰ এপছ আছে বিভিন্ন ধৰণৰ পদ্ধতিৰে পঞ্জী স্কেম কৰিব পাৰি গম পালে অসমত এনেদৰে ট্ৰেণ্ডিং হৈছে আজি এতিয়া এই ট্ৰেণ্ডিঙত চলি আছে কেইদিনমানৰ পিছত আকৌ পাহৰি যাব মানুহে গতিকে আকৌ নতুন এটা পদ্ধতি লৈ আহিব আকৌ অসমৰ মানুহক কৰোৰ কৰোৰ টকা লুটি যাব ত' অসমত এনেকুৱাই হৈ আছে গম পাইছে আৰু অসমৰ ৰাইজে কিয় ট্ৰেণ্ডিং কৰে আপুনি গম পায়নে অসমত বহুতখিনি অসুবিধা আছে হয় কিছুমানে কৰে ট্ৰেণ্ডিং যে কিছুমান ব্লেক মানি আছে সেইটো পইচাটো ইউজ কৰিব নোৱাৰে গতিকে যা ট্ৰেডিং কৰিলে মাহে মাহে মই কিবা এটা পাই থাকিলে এইটো হোৱাইট মানি হৈ যাব নহয় জানো কিন্তু কিছুমানে বাধ্যত পৰি কৰে আজিকালি পইচা ঘটিবলৈ বহুত কষ্ট আপুনি নিজে গম পাইছে চাগে পইচা ঘটিবলৈ কিমান কষ্ট গতিকে যদি ইমান সহজতে যদি পইচাটো পায় গতিকে ভাবে যে হঠাৎ মানুহে ধনী হ'ব বহুত ইচ্ছা কৰে আৰু এনেকুৱা ধৰণৰ কিছুমানে ট্ৰেডিং কৰা দেখা যায় যে আনৰ বিয়াখন ইমান হাই লেভেলত বিয়া পতা হৈছে ইমান লাকজাৰী লাইফটো কটা হৈছে গতিকে ময়ো তেনেকৈ যদি কটাব পাৰিলোহেঁতেন গতিকে ট্ৰেডিঙত যদি হঠাৎ যদি পইচাটো ডাবোল হৈ যায় আপোনালোকে হেৰা ফেৰিখনে অক্ষয় চিনেমাখন চাইছে নাই পইচা ডাবোল তো যদি পঞ্চাছ হাজাৰ টকা দিয়ে এক লাখ টকা পায় তো তেনেকুৱা ধৰণৰ মানুহবিলাকে মানে লোভত ট্ৰেডিং কৰে অসমৰ মানুহবিলাক প্ৰাইভেট তেনেকুৱা ধৰণৰ ট্ৰেডিং কৰা দেখা যায় যিখিনি বহুত ক'ৰবাত থকা ব্লেক মণি আছে সেইখিনি ট্ৰেডিং কৰাটো বেলেগ কথা কিন্তু সৰ্বসাধাৰণ লোকেসকলে তেনেদৰে লোভত ট্ৰেডিং কৰে যাতে ময়ো এটা লাকজাৰী লাইফ জীয়াব পাৰোঁ নহয় জানো গতিকে অকণমান সাৱধান হওক বুজি পাইছে এনেদৰে এইটো নহয় এতিয়া অসমত আৰু কোনো ধৰণৰ স্কেম নহয় এটা বেলেগ পদ্ধতি লৈ আহিব কিবা কিবা এটা বেলেগ পদ্ধতি লৈ আহিব তৈছোঁ মই এটা কি ক'ম ৰাস্তা বনাই আছোঁ গতিকে আপুনি তাত ইনভেষ্ট কৰক তাৰপিছত আপুনি তাত বহুত এগুণত দুগুণ টকা আপুনি লাভ পাব ঠিক তেনেদৰে মানে বেলেগ এটা পদ্ধতি আপোনালোকক কৰোঁ কৰক অসমৰ পৰা লুটি লৈ যাব গতিকে আপুনি ভাবিব নোৱাৰিব গতিকে অকণমান সাৱধান হ'ব লাগিব অসমৰ ৰাইজসকলক কৈছোঁ অকণমান সাৱধান হওক গতিকে বাৰে বাৰে এনেকৈ লুটি গৈয়ে থাকিব আপুনি নিজেই ধৰিব নোৱাৰিব গম পাইছে সেই কথা কৈ থওঁ যে ট্ৰেডিং যে শিকিব পাৰি আপোনালোকে ভাবিছে নেকি ট্ৰেডিং শিকিলে যে গোটেইখিনি ট্ৰেডিঙৰ ক্ষেত্ৰত সকলোখিনি পাই যাম যে মই পইচা ডাবল কৰি দিম একেবাৰে অসম্ভৱ কথা আপুনি তেনেকৈ ট্ৰেডিং শিকা বস্তু নহয় গম পাইছে আৰু ট্ৰেডিংটো আপোনাৰ মৰ্জিদ নচলে যে এতিয়া পঞ্জী স্কেম কৰিছে সেইবিলাকতো ট্ৰেডিঙেই কৰিছে যিখিনি মানুহ এতিয়া পইচা লুটি লৈ গ'ল ন সিহঁতক ট্ৰেডিঙেই কৰিছিলে গতিকে সেই ট্ৰেডিং ক'ত কৰিছে সেই মানুহজনৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে আপুনি এটা কথা কৈ থওঁক শুনক যে আপুনি ইউ পি এছ চি কোচিং কৰিছে আপুনি ইউ পি এছ চি ক'চিং কৰিলে আপুনি চাকৰি পাই যাব নেকি ইউ পি এছ চি নাপাব ন গতিকে আপুনি ইউ পি এছ চি কোচিং কৰিলে চাকৰি নাপায় গতিকে ট্ৰেডিং শিকিলে আপুনি ট্ৰেডিঙত মাষ্টাৰ হৈ নাযায় আৰু ট্ৰেডিং আপুনি ছাকচেছ হ'ব নোৱাৰে ত' অসমত এনেদৰে ঢৌ আহে আৰু ঢৌ যায় এতিয়া কিবা আহিছে আকৌ ভৱিষ্যতে কিবা আহিব আকৌ তিনিবছৰ পিছত আকৌ বেলেগ এটা কিবা পদ্ধতি লৈ আহিব গতিকে আমাক অসমীয়া মানুহক অসমত এনেদৰে মানুহক লুটি আছে গতিকে আপুনি পাহৰি যাব গতিকে হয়তো মোৰ ভিডিঅ' চাই কিছুমানে হয়তো উফাইডাঙো মাৰিব পাৰে ঢুত সি কি জানে ইমান লেকচাৰ দিছে যে তই কি জান এনেকুৱা বুলি কোৱা কিছুমান কমেণ্টত দিয়া মানুহ আছে অলপ দিনৰ আগত মোৰ এটা এপ আছিলে মই বহুত খেলিছিলোঁ আৰু মই সেইটো আসক্ত হৈ গৈছিলোঁ সেইটোতো সৰু হোৱাত সেইটো ট্ৰেডিং নহয় দেই সেইটো এটা যোৱা গোৱাকে নে আৰু প্লেইন এখন যায় যে গৈ পেলাই ঢাক্কৈ ফুটি যায় যে গতিকে মোৰ এটা লোভত মৰিছিল পইচা কেতিয়াবা নাথাকে দুশ টকা এটা থাকে ভাবিছোঁ এই দুশ টকাৰ পৰা যদি এহেজাৰ টকা এটা যদি ইনকাম কৰিব পাৰোঁ আজি ত' কি হয় দেখা যাওকচোন দুশ টকা এটা ইনভেষ্ট কৰিলোঁ এহেজাৰ টকা এটা পালোঁ আ সেইদিনা বেয়া ফূৰ্তি আৰু একদম পূৰা পাৰ্টি খাই মেলি আৰু আজি এহেজাৰ টকাৰ ইনকাম কিন্তু কাইলৈ আকৌ ভাবিলোঁ আজিও আকৌ এহেজাৰ টকা এটা ইনকাম কৰোঁ গতিকে এহেজাৰ টকা এটা আকৌ ভৰালোঁ গতিকে ভৰাৰ পিছত এহেজাৰ টকা গুচি গ'ল মাথা গৰম এহেজাৰ টকা গুচি গ'ল গতিকে সেই এহেজাৰ টকাটো উঠাবৰ কাৰণে আকৌ এহেজাৰ টকা এটা ভৰালোঁ গতিকে সেইটোও গুচি গ'ল লাষ্টত গৈ পেলাই মদ খাবগৈ লাগিব গম পাইছে গতিকে তেনেকুৱা এটা অৱস্থা মানুহক আসক্ত কৰি দিয়ে আপোনাক লুটিব হয় প্ৰথমতে দিব দি চাব তাৰপিছত আপোনাক লুটিব এই ট্ৰেডিঙত তেনেকুৱা এটা ধৰণৰ মানুহক টেকনিক এই পঞ্জীস্কেন যোনটো সেইটোতো বহুত ডাঙৰ এটা পৰিসীমা গতিকে প্ৰথমতে দুই এজনক তাৰ ইণ্টাৰেষ্টটো দিব মানুহক বিশ্বাস কৰাব যাতে হয় যদি ৰিটাৰ্ণটো পায় যেতিয়া মানুহৰ বিশ্বাসটো বাঢ়ি যাব তেতিয়া বহুত ডাঙৰ এটা ইনভেষ্ট হ'ব গোটেই অসমত বিয়পি যাব গতিকে কৰো কৰাৰ তাৰ ইনভেষ্ট হ'ব গতিকে তেতিয়া গম পাইছে ঠিক তেনেকুৱা ধৰণৰ এটা কথা গতিকে পঞ্জী স্কেন কৰি কিমান ধৰণৰ মানুহক লুটিছে এইটো গম পাইছে বিভিন্ন এপ ওলাইছে গতিকে এপবিলাকে মানুহক লুটি আছে কৈ থওঁ তাৰ আগতে ডিলেট কৰোঁ আকৌ ইনষ্টল কৰিব মন যায় কিজানি আকৌ এইবাৰ দি পাম কিজানি গতিকে মানুহৰ সেই মনটো আজি ডিলেট কৰিছোঁ আকৌ কাইলৈ ইনষ্টল কৰোঁ কাৰণটো কি আজি গ'ল সেইদিনাখন গ'ল গ'ল আৰু আজি আকৌ পাম কি জানিবা মদ খোৱা মানুহে যে মদ এৰিব নোৱাৰে কাৰণটো কি গম পায়নে গৈ পেলাই মেডিকেলত থাকেগৈ আকৌ ভাল হৈহে আহে আহি পেলাই আকৌ মদ যে কিয় খায় এই আজি অকণমান খাম বেছি নাখাওঁ আকৌ কাইলৈ এই অকণমান খাম বেছি নাখাওঁ পৰহিলৈ আকৌ তাতকৈ অকণমান বেছিকৈ খাব এই অকণমানহে খাইছোঁ বেছিকৈ খোৱা নাই লাষ্টত গৈ পেলাই সি আকৌ আগৰ দৰে হৈ পৰে সেই ঠিক তেনেকুৱা কথা এতিয়া অসমত ট্ৰেডিং চলি আছে স্কেমৰ গতিকে কেইদিনমানৰ পিছত আকৌ পাহৰি যাব তাৰপিছত আকৌ নতুন এটা স্কেম আহিব গতিকে আকৌ ঢৌ আহিব ছ'চিয়েল মিডিয়া খুলিব নোৱাৰি আপোনাৰ টুইটাৰ খুলিব নোৱাৰি ইনষ্টাগ্ৰাম খুলিব নোৱাৰি ইউটিউব খুলিব নোৱাৰি সকলোতে মানে ট্ৰেডিং ট্ৰেডিঙে অসমক লুটিলে অসমৰ এতিয়া বস্তুৰ দাম হৈছে শাক পাচলিৰ দাম হৈছে পিঁয়াজৰ দাম হৈছে অসমত পইচা লুটি লৈ গ'ল এই মানে বিভিন্ন ধৰণৰ মানুহৰ বিভিন্ন কথা তো পিছত আকৌ সেই একেকেইজন মানুহে আকৌ সেই ট্ৰেডিং কৰিব কৰি পেলাই আকৌ পইচা অসমৰ পৰা লুটি লৈ যায় গতিকে আশা কৰোঁ সকলোৱে বুজি পাইছে চাগে গতিকে পঞ্জী স্কেম কি বুজি পালে মনটো বুজি পেলাই এই মাহটোক কেনেদৰে ভুলাব পাৰি এই মাহটোক কেনেদৰে স্কেম কৰিম গতিকে মানুহক ঠগিবৰ কাৰণে বিভিন্ন এটা উপায় অৱলম্বন কৰে এইটো নহয় যে আপোনাক অকল যে সেই ট্ৰেডিঙতে আপোনাক লুটিব বিচাৰিব বিভিন্ন ধৰণে আপোনাক পদ্ধতি উলিয়াব আপোনাক কেনেধৰণে লুটিব পাৰোঁ গতিকে সকলোৱে সজাগ হওক অসমৰ মানুহবিলাকক কৈছে সকলোৱে সজাগ হওক যাতে ভৱিষ্যতে আৰু এনেকৈ ঢৌ আহি আপুনি আকৌ পাহৰি যাব আকৌ আপোনাক বিভিন্ন ধৰণে লুটিব সেইটো যাতে নহওক গতিকে সেইটোকে ক'ব বিচাৰোঁ গতিকে সকলোৱে সজাগ হওক আৰু মোকতো যাতে লুটিব নোৱাৰে সেই বুঢ়াগে মিল ঠিক আছে গতিকে নেক্সট আকৌ পুনৰ ভিডিঅ'ত লগ পাম আৰু কেনেকুৱা লাগিলে ক'ব আৰু আপোনাৰ মতামতো শ্বেয়াৰ কৰিব আৰু যদি কোনোবা নতুনকৈ আহিছে প্লিজ ছাপৰ্ট কৰক ইমানখিনি কষ্ট কৰিছে ৰাতি বাৰটা বাজিছে ৰাইডবিলাকো কৰোঁ গতিকে যদি কোনোবা নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ভিডিঅ'টো লাইক কৰি যদি কোনোবা লগৰ সমনীয়া আছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আজিলৈ মানে নেক্সট ভিডিঅ'ত পুনৰ লগ পাম টেক কেয়াৰ বাই বাই আৰু সকলোৱে এবাৰ জয় অসম